নাগিনী জান বাগানৰ শ্ৰমিকসকলৰ বিভিন্ন সমস্যা সমাধানৰ দাবীত শ্ৰমিকসকলে ৰূপায়ণ কৰিলে পথ অৱৰোধ কাৰ্যসূচী। হাতে হাতে প্লে কাৰ্ড লৈ এক হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি কৰে শ্ৰমিকসকলে। অসম চৰকাৰ হাই হাই, চাহ শ্ৰমিক জিন্দাবাদ, হিমন্ত বিশ্ব মুৰ্দাবাদ, আমাৰ সমস্যাসমূহ সোনকালে সমাধান কৰক আদি বিভিন্ন শ্লোগান হাতে হাতে লোৱা পৰিলক্ষিত হ'ল। ইতিমধ্যে পথ অৱৰোধস্থলীত উপস্থিত হৈ পৰিস্থিতিৰ পৰ্যবেক্ষণ কৰা দেখা গৈছে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ কাৰ্যকৰী সভাপতি ৰাণা গোস্বামীক। শ্ৰমিকসকলৰ কাষত থিয় দি পৰিস্থিতিৰ বুজ লোৱাৰ লগতে অতি সোনকালে শ্ৰমিকসকলৰ সমস্যাসমূহ সমাধান কৰিবলৈ আহ্বান জনাইছে। তেওঁৰ মতে তেওঁলোকৰ প্ৰাপ্যসমূহৰ উচিত মৰ্যাদা দিয়ক চৰকাৰে। মানুহ নাখাই মৰিব নেকি এইবুলি প্ৰশ্ন কৰিছে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ কাৰ্যকৰী সভাপতি ৰাণা গোস্বামীয়ে। গণেশ আৰু কোনোবা কোনোবা আছিলে, অৰুণ আছিলে, চব মোৰ তাত গৈ থাকে। মই গোটেই চিনামৰা ডিছকাশ্যন কৰি মই গোটেই বন্ধ হোৱা বাগানৰ চব চিনামৰা ফেক্টৰী, নাগিজান ফেক্টৰী চব খোলাইছিলো। নাগিনজান সেই সময়ত নাগিনজান আৰু নাগিনজানৰ পানী চানি দিছিল, এতিয়া জালিঙাই লৈ ল'লো। মই এতিয়া খুব দুৰ্ভাগ্যৰ বিষয় শুনিবা, আমিতো নাগিনজান বুলি জানো, আমি জানো বিকিছে, কিন্তু আমি কেইখন বাগান বিকিছে মই জানো, 15খন বাগানৰ ভিতৰত 5খন বাগান বিকিছে মই জানো। কিন্তু কথাটো হৈছে যে তেওঁলোকে কৃষিৰ লগত ডি চি লেভেলত ইমিডিয়েটলি ডিছকাশ্যন কৰি মই এটা ডিষ্ট্ৰিক্ট কৈ দিম যে ইমিডিয়েটলি তোমালোকে এটা প্ৰতিনিধিৰ লগত আলোচনা কৰি ইমিডিয়েটলি এটা পেমেণ্ট ৰিলিজ কৰিব লাগে, আৰু বাকী পেমেণ্টটো খুব শ্বৰ্ট টাইমত ৰিলিজ কৰ। তোমালোকৰ কোনোবা গৈ ডি চি টেবুলত বহি পেলাই ডিছকাশ্যন কৰা। তোমালোকে এতিয়া কাৰ লগত যোগাযোগ কৰিছা? এতিয়া আমি চৰকাৰৰ লগতে যোগাযোগ কৰিছো, হিমন্ত বিশ্ব শৰ্মাৰ লগত। তেওঁ কি কৈছে? এতিয়ালৈকে একো উত্তৰ দিয়া নাই, এতিয়ালৈকে খাই খবৰো আমাৰ লোৱা নাই, কোনো অহাও নাই। কিন্তু আগত কি হব একো কব পৰা নাই। আমি এটাই বিচাৰিছো, আগত যেনেকা বগানখন চলাইছিলে তেনেকা বগানখন চলাব লাগে অসম চৰকাৰে। আমি জালিংগাক নেজানো, আমি জালিংগাক জালিংগা লৈ আমাৰ আজি এইটো গতি হৈছে। আগত যে চলাব সেইটো কি কোনে গেৰাণ্টি লব? সেইটো চেষ্টা কৰিম, আমিও কম। বুজি পাইছো, লাগিবই। জালিঙা ঘৰ কত আমি চিনি নাপাওঁ, তাক গতাই দিলে বগানখন। আৰু এটা কথা বাইদেউ, যেতিয়াৰ পৰা বগান লৈছে এই নাগনিজান বগানত আগত পাত কিমান হৈছিলে, যেতিয়াৰ পৰা লৈছে তেতিয়াৰ পৰা আমাৰ নাগনিজানত মেইন হল পাতটো। অসমত পাত হলে উন্নতি হব, পাতেই হোৱা নাই। বগান চলি গৈছে একেবাৰে, এবাৰ গোটেই বছৰটো পাত হোৱা নাই। এনেকুৱা দৰৱ দিছে যে আগত কিমান পাত হয়। আমাৰ মেডিচিন দিছে, হয়নে? আপোনালোকে কি ভাবিছে? আপোনালোকে ভাবিছে নেকি বাগান বিক্ৰী কৰি দিব, কিবা এনেকুৱা কথা ওলাইছে নেকি? অক্টোবৰ মাহত দীপাৱলী হ'ব।